বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ আশা কৰোঁ নিশ্চয় ভাল সকলোৱে মোৰো ভাল মই নতুন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজি মোৰ পাকঘৰৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ আজি মই ওলকবিৰ লগত মাংস বনাম এয়া ব্ৰইলাৰ মাংস অকণমান লৈ আহিছিলে আৰু এইফালে মই আলু কাটি ল'লোঁ এইফালে ওলকবি পিঁয়াজ আদা ৰচুন অকণমান থেতেলিয়াই লৈছোঁ আৰু বিলাহী লৈ লৈছোঁ আৰু ইয়াতে মই নিমখ হালধি আৰু জিৰা পাউডাৰ দি দিছোঁ আৰু এইটো মিট মছলা অকণমানো দি দিছোঁ আৰু এইখিনি মই ধুনীয়াকৈ গোটেইখিনি সানি লৈ আৰু জিৰা পাউডাৰ দিম মই এয়া ধনিয়া পাউডাৰ এনেকৈ মই আগতীয়াকৈ দি লওঁ ইয়াতে মই দি লৈছোঁ লগত জিৰা পাউডাৰো দিলোঁ আগতীয়াকৈ দিলোঁ দেখুৱাব নহ'ল খালি এয়া মই সকলোবোৰ ৰেডি কৰি লৈছোঁ চাই থাকিবচোন কিদৰে বনাওঁ পাতি কেৰাহীত তেল দি দিলোঁ জুইত বনাইছোঁ মই এয়া তেল দিলোঁ এতিয়া ধুনীয়াকৈ মিক্স কৰি ল'লোঁ এয়া চাই থাকিবচোন জিৰা গুটি কেইটামান দি দিছোঁ আৰু এইফালে পিঁয়াজখিনি দি দিছোঁ মই ভাজি ল'ম ৰঙচুৱাকৈ তাৰপিছত আদা ৰচুন অকণমান দি দিছোঁ আৰু মই ধুনীয়াকৈ কেঁচা গোন্ধ যোৱালৈকে ভাজি থাকিম এতিয়া অকণমান আদা ৰচুন পিঁয়াজখিনি ভাজি লোৱাৰ পাছত মই বিলাহীকেইডোখৰ দি দিছোঁ বিলাহীখিনি মই এতিয়া ধুনীয়াকৈ ভাজি ল'ম অলপ ভাজি ল'লোঁ আৰু মই এতিয়া চিকেন মাংসখিনি দি দিছোঁ আৰু ধুনীয়াকৈ লৰাই লওঁ সকলোৱে বনাব জানেই আৰু এনেই মই কেনেকৈনো বনাওঁ আপোনালোকক দেখুৱাইছোঁ যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট আৰু লগতে শ্বেয়াৰ কৰি দিব আৰু নতুনকৈ অহাসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আমি তেনেই সাধাৰণ মানুহ অকণমান আমাক আগুৱাই লৈ যাব বুলি আশা ৰাখিলোঁ মই এতিয়া মাংসখিনি এয়া অকণমান কম জুইত বনাইছোঁ একেবাৰে মই এই গামলাটোৱে এতিয়া ঢাকি দিছোঁ এয়া মই ঢাকনখন এৰুৱাই আৰু অলপ লৰাই দিছোঁ একেবাৰে কম জুইত বনাইছোঁ মই এতিয়া লগত দি দিম ওলকবি আৰু আলুখিনি মই দি দিম এতিয়া লগত এয়া মই ধুনীয়াকৈ লৰাই দিলোঁ আৰু এতিয়া মই কম জুইত একেবাৰে ঢাকি আলু আৰু ওলকবিখিনি মই এনেদৰে সিজাই ল'ম ওলকবি আৰু আলু সিজিছে আৰু এতিয়া মই এয়া উতলাই থোৱা গৰম পানী অকণকৈ দি বনাম অকণমান দি এতিয়া মই পানী দি দিছোঁ গৰম পানী মাংস হৈ গৈছে আৰু পানী দি পিনি মই পূৰা জুই দি দিছোঁ এতিয়া বেছি জুইত বনাইছোঁ এইফালে মোৰ মাংস ৰেডি হৈ গ'ল একেবাৰে শেষত মই এয়া মান ধনিয়া দুডোখৰমান দি দিছোঁ এতিয়া সন্ধিয়া মই ৰাতি বিচাৰি আনিছোঁগৈ অকণমান বেছিকৈ নাপালোঁ সেইফালে নিবিচাৰিলোঁ আৰু ভাত ৰেডি হৈ গ'ল